আজি মই আপোনালোকক পেটটোৰ বিষয়ে কম। পেটৰ বিষয়ে সকলোৰে পেট এটা আছে নহয়, এই পেটত বহুতবিলাক বস্তু সোমাই থাকে। এইটো এটা মেজিক বক্সৰ নিচিনা, পেটৰ ভিতৰত ইমানবিলাক বস্তু আছে বুলি ভাবিবই নোৱাৰি। পেটৰ ওপৰ অংশটোত থাকে পাকস্থলী বা ষ্টমাক বুলি কয়, ইংৰাজীতে ষ্টমাক বুলি কয়, অসমীয়াত পাকস্থলী বুলি কয়। পাকস্থলীটো শেষ হোৱাৰ লগে লগে আৰম্ভ হয় ক্ষুদ্ৰান্ত্ৰ, ইংৰাজীত কয় স্মল ইণ্টেষ্টাইন, ক্ষুদ্ৰান্ত্ৰ, ক্ষুদ্ৰ অন্ত্ৰ, ক্ষুদ্ৰান্ত্ৰ, ক্ষুদ্ৰ অন্ত্ৰ, ইংৰাজীতে কয় স্মল ইণ্টেষ্টাইনটো আৰম্ভ হয়। এই স্মল ইণ্টেষ্টাইনৰ আকৌ তিনিটা ভাগ থাকে। প্ৰথম ভাগটো কয় ডুওডেনাম, এইটো ইংৰাজীত নাম, অসমীয়াত আৰু ইয়াৰ বেলেগ নাম নাই। তাৰ পিছৰ মাজৰ অংশটো কয় জেজুনাম, এইটোৰো অসমীয়া বেলেগ নাম ওলোৱা নাই এতিয়ালৈকে। তৃতীয় অংশটোক কয় আইলিয়াম। গতিকে ক্ষুদ্ৰ অন্ত্ৰৰ তিনিটা অংশ থাকে। প্ৰথম অংশটোক কয় ডুওডেনাম, দ্বিতীয় অংশটোক কয় জেজুনাম, তৃতীয় অংশটোক কয় আইলিয়াম। ক্ষুদ্ৰ অন্ত্ৰৰ ই এটা পাইপৰ দৰে, দীঘলীয়া পাইপৰ দৰে বস্তু। আমাৰ এজন মানুহৰ উচ্চতা কিমান? 5 ফুটৰ পৰা 6 ফুট, আৰু এই পেটৰ ভিতৰত সোমাই থকা পাইপডালৰ দৈৰ্ঘ্যতা হ'ল 20 ফুট। চাওকচোন, 5 ফুট বা 6 ফুটৰ মানুহ এজনে 20 ফুটৰ ক্ষুদ্ৰ অন্ত্ৰ এটা লৈ ঘূৰি ফুৰিছোঁ, পেটৰ ভিতৰত পাক খাই খাই সোমাই আছে, আমি কল্পনাই কৰিব নোৱাৰোঁ। ক্ষুদ্ৰ অন্ত্ৰটোৰ পিছতে বৃহৎ অন্ত্ৰ বা বৃহদান্ত্ৰ আৰম্ভ হয়। বৃহদান্ত্ৰটোক ইংৰাজীতে কয় লাৰ্জ ইণ্টেষ্টাইন, বৃহৎ অন্ত্ৰ, বৃহদান্ত্ৰ। এই লাৰ্জ ইণ্টেষ্টাইনটোৰ দৈৰ্ঘ্য হ'ল 1.5 মিটাৰ বা প্ৰায় 5 ফুট। তেনে লাৰ্জ ইণ্টেষ্টাইন আৰু স্মল ইণ্টেষ্টাইন, ক্ষুদ্ৰান্ত্ৰ আৰু বৃহদান্ত্ৰ লগ লাগি গোটেই দীঘলীয়া এই বস্তুটোৰ দীৰ্ঘতা হ'ল 25 ফুট। আমি এই 25 ফুটৰ পাইপডাল আমাৰ পেটৰ ভিতৰত লৈ ফুৰোঁ যিকোনো সময়তে। ইয়াৰ কাম হ'ল পাকস্থলীত আমি খোৱা খাদ্যবিলাক জমা হয়, তাতে আৰু গুড়ি হৈ মিহি হয়, তাতে পাচক ৰসবিলাক আহি মিহলি হয়, মিহলি হৈ তাতে খাদ্য হজম হয়। খাদ্য হজম হোৱাৰ পিছত, গুড়া হোৱাৰ পিছত সেইবিলাক স্মল ইণ্টেষ্টাইনলৈ বা ক্ষুদ্ৰান্ত্ৰলৈ ঠেলি দিয়ে, ক্ষুদ্ৰান্ত্ৰলৈ গতি কৰে। ক্ষুদ্ৰান্ত্ৰ মানে ডুওডেনাম, জেজুনাম আৰু আইলিয়ামলৈ গতি কৰে। ডুওডেনাম, জেজুনাম আৰু আইলিয়ামত আমি খোৱা খাদ্যবিলাকৰ প্ৰয়োজনীয় অংশটো আমি শুহি লওঁ আৰু অপ্ৰয়োজনীয় অংশটো আমি ইণ্টেষ্টাইনতে থাকি যাবলৈ দিওঁ। আমি খোৱা খাদ্যবিলাক, প্ৰতিটো খাদ্যই তিনিটা বস্তুলৈ পৰিৱৰ্তন হয়। এটা হ'ল গ্লুক'জ, এটা হ'ল এমাইন' এচিড, এটা হ'ল ফেটি এচিড, আৰু লগতে থাকে মিনাৰেলছ এণ্ড ভিটামিনছ। আমি খোৱা খাদ্য 5 প্ৰকাৰৰ খাদ্য উপাদান থাকে নহয়। কাৰ্বহাইড্ৰেট থাকে, শৰ্কৰা বুলি কয়, প্ৰটিন থাকে খাদ্যত, ফেটছ এণ্ড অইলছ থাকে, চৰ্বিজাতীয় বস্তু, লগতে ভিটামিনছ আৰু মিনাৰেলছ থাকে। প্ৰতিটোৰে কাম বেলেগ বেলেগ। এই আমি খোৱা খাদ্যত যি খাদ্যই নাখালোঁ কিয়, সেইবিলাক পিছত পৰিৱৰ্তন হৈ এমাইন' এচিড, গ্লুক'জ, ফেটি এচিড, মিনাৰেলছ আৰু ভিটামিনছলৈ পৰিণত হয়। মিনাৰেলছ আৰু ভিটামিনছবিলাক শোষণ কৰি লয়, কৈ পেলাই তেজত মিহলি হৈ যায়। এমাইন' এচিডবিলাকো তেজত মিহলি হৈ যায়, ফেটি এচিডবিলাকো তেজত মিহলি হৈ যায়, আৰু গ্লুক'জো তেজত মিহলি হৈ যায়। আমি উশাহ নিশাহত অক্সিজেন লওঁ, অক্সিজেন আৰু গ্লুক'জৰ মাজত দহন হৈ শক্তিৰ সৃষ্টি হয়, আৰু এই শক্তিৰ সহায়ত আমি কাম বন কৰি ঘূৰি ফুৰিব পাৰোঁ।
আমি খোৱা খাদ্যবিলাক গ্লুকজলৈ পৰিৱৰ্তন হৈ যায় কাৰ্বহাইড্ৰেটবিলাক আৰু আমি উশাহত যে অক্সিজেন লওঁ এই দুয়োটাই অক্সিজেন আৰু গ্লুকোজ দুয়োটাই তেজত গৈ প্ৰতিটো কোষত সোমাই যায় আৰু সেই কোষত দহন হৈ তাৰ পৰা শক্তিৰ উৎপন্ন উৎপাদন হয় আৰু সেই শক্তিয়ে আমাক চলি থকাত সহায় কৰে আৰু এই খাদ্যৰ পাচন প্ৰক্ৰিয়াটো হজম হোৱা প্ৰক্ৰিয়াটো পাকস্থলীত আৰম্ভ হৈ তাৰপিছত ক্ষুদ্ৰান্তত আমাক লগা খাদ্যখিনি আমি শোষণ কৰি লওঁ নলগাখিনি আমি তাতে ৰাখি দিওঁ ক্ষুদ্ৰান্তত কামখিনি কৰাৰ পিছত সি আকৌ বৃহদান্তলৈ গুচি যায় যিডাল পাইপৰ দৈৰ্ঘ্যতা প্ৰায় 5 ফুট এই বৃহদান্তটো কেইবাটাও অংশত ভাগ আছে এটা অংশ কয় এচেণ্ডিং কলন ওপৰলৈ উঠি অহা অংশটো আনটো অংশ পথালিকৈ থাকে সেইটোক কয় ট্ৰান্সভাৰ্ছ কলন আৰু এটা অংশ তললৈ নামি যায় সেইটোক কয় ডিচেণ্ডিং কলন এই কলনটো স্মল ইণ্টেষ্টাইনটো ক্ষুদ্ৰান্তটো য'ত শেষ হয় সি পেটৰ তলফালে শেষ হয় হৈ পেলাই তাতে বৃহদান্তটো আৰম্ভ হয় বৃহদান্তটো আৰম্ভ হৈ প্ৰথমতে ওপৰলৈ উঠি আহে সেই ওপৰলৈ উঠি অহা অংশটোক কয় এচেণ্ডিং কলন আৰু এটা পথালিকে থাকে সেই পথালিকে থকা অংশটোক কয় ট্ৰান্সভাৰ্ছ কলন আৰু এটা অংশ তললৈ নামি যায় সেইটোক কয় ডিচেণ্ডিং কলন এচেণ্ডিং মানে ওপৰলৈ উঠি অহা ডিচেণ্ডিং মানে তললৈ নামি যোৱা এই লাৰ্জ ইণ্টেষ্টাইনৰ পৰাও পাব ল'ব লগা দৰকাৰ হোৱা খাদ্যখিনি আমি শোষণ কৰি লওঁ আৰু নলগাখিনি তাতে আমি মলৰ আকাৰত বিষ্ঠাৰ আকাৰত আমি বাহিৰ উলিয়াই দিওঁ এই যে পাইপডাল পাকস্থলী প্ৰথমতে ইছোফেগাছ তাৰ আগত এডাল ফুড পাইপ বুলি কয় মানে আমি মুখত খালোঁ খাই পেলাই গিলি দিয়া এডাল পাইপ আছে সেই পাইপডালক ইছোফেগাছ বুলি কয় এই ইছো প্ৰায় 1.5 ফুটমান দীঘল পাইপ এডাল আছে তাৰপিছত পাকস্থলী তাৰপিছত ক্ষুদ্ৰান্ত তাৰপিছত বৃহদান্ত তাৰপিছত ৰেক্টাম আৰু এনাচ গতিকে এই পাকস্থলীত ইয়াতে এই অংশবিলাকৰো বেমাৰ হয় উদাহৰণস্বৰূপে যিডাল ফুড পাইপ বা ইছোফেগাছ আছে এই ইছোফেগাছডালত প্ৰায়ে কেঞ্চাৰ হয় কেতিয়াবা ইছোফেগাছডাল ঠেক হৈ যায় ঠেক হৈ গ'লে আমি খাদ্য খালে লাগি ধৰে বুকত ধৰে পাকস্থলীত কেতিয়াবা বিভিন্ন বেমাৰ হয় পাকস্থলীত ঘাঁ হ'ব পাৰে পাকস্থলীত কেঞ্চাৰ হ'ব পাৰে যদি পাকস্থলীত ঘাঁ হয় তেতিয়া পেটত বিষ হয় বমি হ'ব পাৰে লগতে পেটৰ পৰা তেজ ওলাব পাৰে বমিত তেজ ওলাব পাৰে পাকস্থলীত ঘাঁ হ'লে আমি গেষ্ট্ৰিক হোৱা বুলি কওঁ গেষ্ট্ৰিক মানে পাকস্থলীত ঘাঁ হৈছে পাকস্থলীত ঘাঁ হ'লে পেটৰ বিষ হয় বমি হয় লগতে ঘাঁৰ পৰা তেজ ওলাব পাৰে ৰক্তক্ষৰণ হ'লে মানে বমিত তেজ ওলাই আহে পাকস্থলীত কেতিয়াবা কেঞ্চাৰ হয় কেঞ্চাৰ হ'লে ভোকটো কমি যায় পেটটো ফুলি যায় খোৱা বোৱা কৰিব নোৱাৰা হয় বমি হয় লগতে বমিত তেজো হ'ব ওলাব পাৰে এইবিলাক পৰীক্ষা নিৰীক্ষাৰ দ্বাৰা পাকস্থলীৰ কেঞ্চাৰ হোৱা বুলি ক'লে বা পাকস্থলীত ঘাঁ হোৱা বুলি ক'লে আজিকালি এণ্ডস্কোপ বুলি এটা পৰীক্ষা ওলাইছে সেই এণ্ডস্কোপি পৰীক্ষাত ধৰা পৰে আৰু এণ্ডস্কোপিৰ বাহিৰেও বেৰিয়াম মিল বুলি এবিধ এক্সৰে আছে পাউডাৰ এটা খাবলৈ দি এক্সৰে এখন লয় সেইটো কৰিলে ওলাই পৰে চিটি স্কেনত ওলাই পৰে MRI কৰিলে ওলায় কেতিয়াবা কেতিয়াবা আল্ট্ৰাচাউণ্ডো কৰিব পাৰে এই বিভিন্ন পৰীক্ষা নিৰীক্ষাবিলাকত এই বেমাৰবিলাক সঠিকভাৱে নিৰ্ণয় কৰি লয় ক্ষুদ্ৰান্তৰ কেতিয়াবা বা বৃহদান্তৰ বিভিন্ন ধৰণৰ বেমাৰ হয় তাত কেতিয়াবা ঘাঁ লাগিব পাৰে তাত কেতিয়াবা পলিপ বুলি কিছুমান সৰু সৰু গ্ৰউথ হ'ব পাৰে তাত কেঞ্চাৰ হ'ব পাৰে কেতিয়াবা ক্ষুদ্ৰান্তৰ বৃহদান্তটো পাক খাই যায় গাঁঠি লাগে পাক খাই যায় কেতিয়াবা আকৌ এটা লোপ আন এটা লোপত সোমাই যায়
গতিকে কেতিয়াবা ক্ষুদ্ৰান্তৰ বিহাদ্ৰান্তৰ ৰোগবিলাক হ'ল তাতে ঘা হ'ব পাৰে তাত কেতিয়াবা সংক্ৰমণ বা ইনফেকশ্যন হ'ব পাৰে কেতিয়াবা পাইপৰ এটা অংশ আন এটা অংশত ভিতৰলৈ সোমাই যাব পাৰে কেতিয়াবা সেইটো পাক খাই গাঁঠি লাগিব পাৰে কেতিয়াবা তাত আৰু টিবি হয় কেতিয়াবা ক্ষুদ্ৰান্তৰ বৃহদান্তত কেঞ্চাৰ ডেভেলপ কৰে কেতিয়াবা তাত ৰক্তনলীবিলাক ফাটি ব্লিডিং হয় যদি ব্লিডিং হয় পায়খানাত ব্লিডিং হ'ব পাৰে বা বমি হ'ব পাৰে এইবিলাক মেডিকেল ইমাৰ্জেঞ্চি যদি পেটটো নাড়ীডাল জোট পোট খাই যায় পাক খাই যায় নাড়ীডালৰ এটা অংশ আন এটা অংশত সোমাই যায় বা তাৰ পৰা ব্লিডিং হ'লে এইবিলাক মেডিকেল ইমাৰ্জেঞ্চি তাৰ লক্ষণ হ'ল পেটৰ বিষ হয় পেটটো ফুলি যায় বমি হ'ব পাৰে তেজ ওলাব পাৰে পায়খানাৰ দুৱাৰেদি ওলাব পাৰে বমিটো তেজ ওলাব পাৰে আৰু যদি নাড়ীডাল পাক খাই গৈছে নাড়ীৰ এটা অংশ আন এটা অংশত সোমাই গৈছে তেতিয়াহ'লে পায়খানাটো বন্ধ হৈ যায় কনষ্টিপেশ্যন হয় এইবিলাক মেডিকেল ইমাৰ্জেঞ্চি এইবিলাকৰ চিকিৎসাৰ কাৰণে প্ৰায়ে পেটটো খুলিব লাগে অপাৰেশ্যনৰ দৰকাৰ হয় এইবিলাক মই পেটৰ নাড়ীডালৰ বেমাৰৰ কথা আপোনালোকক ক'লোঁ পেটৰ নাড়ীডালৰ বেমাৰৰ কথা ক'লোঁ মই বেমাৰকেইটাৰ কথা আকৌ এবাৰ কৈ দিওঁ ফুট পাইপডালত বেমাৰ হ'লে সাধাৰণতে কেঞ্চাৰ হয় কেঞ্চাৰ হ'লে মানে বস্তু খোৱাত দিগদাৰি হয় বস্তু বুকত লাগি ধৰে এই বেমাৰটো এণ্ডস্কোপিৰ দ্বাৰা নিৰ্ণয় কৰা যায় কেতিয়াবা চিটি স্কেন বা এম আৰ আইটো এই বেমাৰটো ধৰা পৰে পাকস্থলীত বেমাৰ হ'লে কেতিয়াবা ঘা লাগিব পাৰে পাকস্থলীত কেতিয়াবা পাকস্থলীত কেঞ্চাৰ হ'ব পাৰে এইবিলাকৰ ৰোগ নিৰ্ণয় কৰিবৰ কাৰণে এণ্ডস্কোপি কৰা হয় কেতিয়াবা চিটি স্কেন কৰা হয় কেতিয়াবা এম আৰ আই কৰা হয় কেতিয়াবা বেৰিয়াম মিল বুলি পাউডাৰ এটা খাবলৈ দি পানীত গুলি পেলাই এক ফটো লোৱা যায় পেটৰ এইবিলাক পৰীক্ষা নিৰীক্ষাৰ দৰকাৰ হয় মই এই পৰীক্ষাবিলাকৰ কথা এইকাৰণেই কৈছোঁ ৰোগী এজনে সুধিব নহয় আপোনালোকক মোৰ এনেকুৱা বেমাৰ এটা হৈ আছে ডাক্তৰক দেখুৱাব লাগিছিলে কিমান বা পইচা পাতি খৰচ পৰিব কি কি বা পৰীক্ষা কৰিব লাগিব আপোনালোকে অনুমানটো কৰিবলৈ বেছি ভাল হ'ব যদি গম পাই যায় এনেকুৱা বেমাৰ হ'লে এনেকুৱা পৰীক্ষা নিৰীক্ষাবিলাক সাধাৰণতে প্ৰয়োজন হয় ঠিক তেনেকৈ ক্ষুদ্ৰান্ত বা বৃহদান্তৰ অসুখ হ'লে তাত ইনফেকশ্যন হ'ব পাৰে ইনফেকশ্যনবিলাক সাধাৰণ বীজাণুৰ পৰা হ'ব পাৰে তেতিয়া আমি গেষ্ট্ৰ এণ্টাৰাইটিছ হোৱা বুলি কওঁ ডায়েৰিয়া ডিচেণ্ট্ৰি বমি এইবিলাক হয় জ্বৰ হয় কেতিয়াবা তাত টিবিৰ ইনফেকশ্যন হ'ব পাৰে কেতিয়াবা এই ক্ষুদ্ৰান্তৰ বৃহদান্তত কেঞ্চাৰ হ'ব পাৰে কেতিয়াবা ক্ষুদ্ৰান্তৰ বৃহদান্তটো পাক খাই যাব পাৰে তেতিয়া আমি ভলভোলা চোৱা বুলি কওঁ কেতিয়াবা ক্ষুদ্ৰান্তৰ এটা অংশত আন এটা অংশত সোমাই গৈ পেলাই ব্লক কৰি দিয়ে সেইটোক আমি ইংৰাজীতে ইণ্টাৰচাচেপশ্যন বুলি কোৱা যায় কেতিয়াবা আকৌ তাত থকা ৰক্তনলিকাবিলাক ফাটি ব্লিডিং হয় হৰহৰাই ব্লিডিং ওলাই যায় সেই ব্লিডিংটো যদি সোনকালে বন্ধ কৰিব পৰা নাযায় ব্লিডিং হৈয়ে বহুত মানুহৰ মৃত্যু হোৱা দেখা যায় এই কি কাৰণত ক'ত কোনটো বেমাৰ হৈছে এই কথাটো নিৰ্ণয় কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষাৰ দৰকাৰ হয় সাধাৰণতে এণ্ডস্কোপি কৰিব লগা হয় এণ্ডস্কোপিৰ লগতে কেতিয়াবা চিটি স্কেন কৰিব লাগে কেতিয়াবা এম আৰ আই কৰিব লাগে কেতিয়াবা এনজিঅ'গ্ৰাফি কৰিব লাগে এই পৰীক্ষা নিৰীক্ষাবিলাকৰ গোটেইখিনি সুবিধা জি এন আৰ চি হস্পিটেলত আছে এনেধৰণৰ ৰোগৰ চিকিৎসা পেৰি ফেৰি বহুত হস্পিটেলত কৰিব পাৰিলেও এই পৰীক্ষা নিৰীক্ষাৰ সুবিধাবিলাক গোটেইখিনি নথকাৰ কাৰণে ৰোগীজনক গুৱাহাটীলৈ অনাৰ প্ৰয়োজন হয় গতিকে পেটৰ বহুত ইমাৰ্জেঞ্চি ট্ৰিটমেণ্ট কৰিব পাৰিব জি এন আৰ চিৰ নিচিনা হস্পিটেলত কাৰণ
ইয়াত পরীক্ষা নিরীক্ষার গোটেই ব্যবস্থাবিলাক মজুদ থাকে লগতে সেই বিভিন্ন বিভাগৰ বিশেষজ্ঞ ডক্টৰ সকলো জিএনআরসিত থাকে সেইকাৰণেই চিকিৎসা কৰাত সুবিধা হয় আৰু আন দুটা মই আকৌ কেইটামান অৰ্গেনৰ কথা ক'লোঁ প্ৰথমতে মই পাকস্থলী ক্ষুদ্ৰান্ত আৰু বৃহদান্তৰ কথা ক'লোঁ তাৰ আগতে ফুটপাইপডালৰ কথা ক'লোঁ পেটৰ ভিতৰত থকা এইকেইটা অংগ ইয়াৰ বাহিৰে পেটৰ সোঁফালে ওপৰ অংশটোত থাকে যকৃত আৰু গল ব্লাডাৰ যকৃতটো এটা ডাঙৰ মাংসপিণ্ড ইয়াৰ ওজন প্ৰায় ডেৰ কেজিমান হ'ব ইয়াৰ পৰা পাচক ৰস নিৰ্গত হয় গতিকে খাদ্য হজম প্ৰক্ৰিয়াত যকৃতৰ বেশ ডাঙৰ ভূমিকা আছে ইয়াৰ বাহিৰেও শৰীৰত উৎপন্ন হোৱা বহুত বেয়া বস্তু লিভাৰটোত যকৃতত সেইবিলাক সিহঁতৰ অপকাৰী যিবিলাক গুণ সেইবিলাক নোহোৱা কৰি দিয়ে গতিকে লিভাৰটো যেতিয়া বেমাৰ হয় তেতিয়া এই পাচক ৰসবিলাক নিৰ্গত হ'ব নোৱাৰা হয় লগতে মানুহৰ জণ্ডিচ হয় লগতে শৰীৰত যিবিলাক পদাৰ্থ উৎপন্ন হয় কিন্তু সেইবিলাক আকৌ লিভাৰত নিউট্ৰেলাইজ হৈ যায় অপকাৰ কৰিব পৰা গুণবিলাক নাইকিয়া কৰি দিয়ে সেইবিলাক কৰিব নোৱাৰা হয় ইয়াৰ ফলত সেইবিলাকৰ ঘনত্ব শৰীৰত বৃদ্ধি পাই বিভিন্ন ধৰণৰ লক্ষণৰ সৃষ্টি কৰে গতিকে লিভাৰ যদি ফেইল কৰে এইটো এটা গুৰুত্বপূৰ্ণ বেমাৰ লিভাৰৰ অসুখ হ'লে আমি হেপাটাইটিছ হোৱা বুলি কওঁ লিভাৰত ইনফেকশ্যনো হ'ব পাৰে বিশেষকৈ টিবি হয় লিভাৰত কেঞ্চাৰো হ'ব পাৰে লিভাৰত সংক্ৰমণ হৈ আমি সেইবিলাকক এবচেছ হোৱা বুলি কওঁ পোচ জমা হ'ব পাৰে গতিকে লিভাৰত হোৱা অসুখবিলাক হ'ল সি হেপাটাইটিছ হ'ব পাৰে হেপাটাইটিছ এ হেপাটাইটিছ বি হেপাটাইটিছ চি হেপাটাইটিছ ডি হেপাটাইটিছ ই এইবিলাক বিভিন্ন ধৰণৰ ভাইৰাছৰ কাৰণে হোৱা লিভাৰৰ সংক্ৰমণ এইবিলাক ভাইৰাছৰ কাৰণে হোৱা বেমাৰ ইয়াৰ বাহিৰেও লিভাৰত এবচেছ হ'ব পাৰে পোচ জমা হ'ব পাৰে লিভাৰত টিবি হ'ব পাৰে লিভাৰত কেঞ্চাৰ হ'ব পাৰে মদ খোৱা মানুহত লিভাৰটো প্ৰথমতে ফুলি যায় তাৰপিছত লিভাৰটো সৰু হৈ যায় টান হৈ পৰে তাৰ চেলবিলাক নোহোৱা হৈ পেলাই তাত ফাইব্ৰাছ টিছু জমা হয় আঁহযুক্ত টিছু জমা হয় তেতিয়া আমি চিৰ'চিছ হোৱা বুলি কওঁ চিৰ'চিছ হোৱা মানুহৰ পেটটো ফুলি যায় পেটত পানী জমা হয় মানুহটো শুকাই খিনাই যায় মাজপেটটো বাঢ়ি যায় আৰু ইয়াৰ কেতিয়াবা জণ্ডিচ হ'ব পাৰে লিভাৰৰ যেতিয়া কাম কৰিব পৰা ক্ষমতাটো নোহোৱা হৈ যায় তেতিয়া তাত যিবিলাক টক্সিক বস্তু যিবিলাকে শৰীৰত অপকাৰ কৰে সেইবিলাক জমা হৈ যোৱাৰ কাৰণে সেইবিলাকে ব্ৰেইনত এফেক্ট কৰে তেতিয়া আমি হেপাটিক এনচেফালোপেথি বুলি কওঁ লিভাৰত অসুখ হ'লে শেষ মুহূৰ্তত মানুহজনে ভুল কথা ক'বলৈ ধৰে কথাবিলাক পাহৰি যায় মানুহ দুনো চিনি নোপোৱা হয় এইবিলাক ব্ৰেইনৰ কাম বহুত সময়ত মনত ভাৱ হয় লিভাৰতহে বেমাৰটো হৈছে মানুহটোৱে আকৌ ভুল বকিছে কেলৈ মানুহটোৱে উল্টা পাল্টা কথা কিয় কৈছে মানুহজনে মানুহ দুনো চিনি নোপোৱা কিয় হ'ল মানুহজনে কিয় কথাবিলাক পাহৰি গ'ল এইটো হয় লিভাৰটো ডেমেজ হৈ যোৱাৰ কাৰণে বেয়া হৈ যোৱাৰ কাৰণে লিভাৰে কৰিব পৰা কামবিলাক কৰিব নোৱাৰা হ'ল ফলত শৰীৰত বিভিন্ন ধৰণৰ অপ্ৰয়োজনীয় পদাৰ্থ কেমিকেলছবিলাক জমা হৈ গ'ল এইবিলাকে ব্ৰেইনত এফেক্ট কৰে আৰু ব্ৰেইনত এফেক্ট কৰাৰ কাৰণে মানুহজনে ভুল বকিবলৈ আৰম্ভ কৰে প্ৰলাপ বকে কথা পাহৰি যায় দিন কাল সময়ৰ পাত্ৰ এইবিলাকৰ ভেদাভেদ পাহৰি যায় লিভাৰৰ তলতে গল ব্লাডাৰটো থাকে গল ব্লাডাৰৰ নাম সকলোৱে শুনিছে খুব সঘনাই হোৱা গল ব্লাডাৰৰ অসুখটো হ'ল পাথৰ হয় গল ব্লাডাৰত
কিনো হব পাথৰ হলে বহুত ক্ষেত্ৰত পাথৰ হলে গল ব্লাডাৰত জন্ডিস হয় জন্ডিস কেতিয়াবা পেটৰ বিষ হয় আৰু এইকেইটা নহলে পাথৰটো যদি বহুদিন থাকে গল ব্লাডাৰত তেতিয়াহ'লে গল ব্লাডাৰত কেঞ্চাৰ ফৰ্ম কৰে সেইটোৱেই বিপদজনক কথা গল ব্লাডাৰত যদি পাথৰ থাকে পাথৰটো যদি আমি উলিয়াই নিদিওঁ তেতিয়াহ'লে গল ব্লাডাৰত কেঞ্চাৰ ফৰ্ম কৰে পাথৰৰ কাৰণে আৰু গল ব্লাডাৰটোত সংক্ৰমণ বা ইনফেকশ্যন হ'লে আমি কলেচিষ্টাইটিছ বুলি কওঁ কলেচিষ্টাইটিছ হ'লে পেটৰ বিষ হয় জ্বৰ হয় জণ্ডিচ হয় এইবিলাক মেডিকেল ইমাৰ্জেঞ্চি এইবিলাক ততাতৈয়াকৈ চিকিৎসাৰ ব্যৱস্থা নকৰিলে এই মানুহবিলাকক হয়তো বচাব নোৱাৰিবও পাৰোঁ গল ব্লাডাৰৰ পৰীক্ষা নিৰীক্ষাবিলাকত প্ৰায়ে আল্ট্ৰাচাউণ্ড কৰিব লগা হয় কেতিয়াবা চিটি স্কেন কৰিব লাগে কেতিয়াবা এম আৰ আই কৰিব লাগে এই পৰীক্ষা নিৰীক্ষাবিলাকৰ গোটেই সুবিধাবিলাক জি এন আৰ চি হস্পিটেলত আছে গতিকে মই লিভাৰ আৰু গল ব্লাডাৰৰ কথা ক'লোঁ গল ব্লাডাৰৰ অসুখ হ'ল পাথৰ হয় গল ব্লাডাৰত ইনফেকশ্যন হয় পাথৰ হ'লে জণ্ডিচ হ'ব পাৰে পেটৰ বিষ হ'ব পাৰে কেতিয়াবা বেলেগ বেমাৰৰ কাৰণে পৰীক্ষা কৰোঁতে আল্ট্ৰাচাউণ্ডত গল ব্লাডাৰত ষ্ট'ন ওলায় ৰোগীয়ে কয় যে মোৰ এতিয়ালৈকে একো অসুবিধা হোৱা নাই কিন্তু এই পাথৰটোৰ কাৰণে গল ব্লাডাৰত ইনফেকশ্যন হ'ব পাৰে গল ব্লাডাৰত কেঞ্চাৰ হ'ব পাৰে সেইকাৰণে যিমান পাৰি সিমান সোনকালে গল ব্লাডাৰৰ পাথৰটো উলিয়াই পেলালে ভাল গল ব্লাডাৰত ইনফেকশ্যন বা সংক্ৰমণ হ'ব পাৰে সংক্ৰমণ হ'লে তাৰ লক্ষণটো হ'ল জ্বৰ উঠে জ্বৰখন কঁপি কঁপি উঠে লগত বমি হ'ব পাৰে জণ্ডিচ হ'ব পাৰে পেটৰ বিষ হ'ব পাৰে সাধাৰণতে ওপৰ পেটত সোঁ ছাইডত বিষটো হয় গতিকে যদি জণ্ডিচ হৈছে জ্বৰ হৈছে ওপৰ পেটত বিষ হৈছে লগতে বমিও হৈছে তেতিয়াহ'লে আমি গল ব্লাডাৰৰ কথা ভাবিব লাগে গল ব্লাডাৰত হয় ষ্ট'ন হৈছে নহয় গল ব্লাডাৰত ইনফেকশ্যন হৈছে আৰু তেতিয়া আমি চিকিৎসাৰ কাৰণে জি এন আৰ চিৰ কথা ভাবিব লাগে জি এন আৰ চিত এইবিলাক কেতিয়াবা মেডিচিনৰ ডাক্তৰে ট্ৰিটমেণ্ট কৰে কেতিয়াবা চাৰ্জাৰীৰ ডাক্তৰে ট্ৰিটমেণ্ট কৰে কেতিয়াবা গেষ্ট্ৰ' এণ্ট্ৰ'লজিষ্টে ট্ৰিটমেণ্ট কৰে জি এন আৰ চিত এই তিনিওবিধ ডক্টৰেই আছে লগতে পৰীক্ষা নিৰীক্ষাৰ সা সুবিধাখিনি আছে সেইকাৰণে মই পেটৰ ইমাৰ্জেঞ্চিৰ কথা ক'লোঁ আৰু বহুত বেমাৰ আছে মই আধাখিনিয়ে কৈ শেষ কৰা নাই পেটৰ বেমাৰৰ কথা আজি মোৰ সময় প্ৰায় পাৰ হওঁ হৈছে মই আপোনালোকৰ পৰা বিদায় ল'ব খুজিছোঁ ধন্যবাদ